এই ৰুবুল অসম নামটোতো ইমান ধুনীয়া, তোৰ চৰিত্ৰটো ইমান লেতেৰা, শব্দ গাঁথনি দিব পৰা তই এজন বন্ধুসকল, এইজনে মানুহজন চাওক, তাৰ দাড়ি কোচাই সুধি দেখিবলৈ কেনেকুৱা লাগিছে বাৰু, অভদ্ৰৰ শেষ। আৰু লগতে লগাই দিছোঁ আপোনালোকে এইটো কমেণ্টটো চাওক, মানে কমেণ্ট নহয়, একচুৱেলি ই মোক মেছেঞ্জাৰত লিখিছে, ই কিমান মানসিকতাৰ ব্যক্তি চাওক, অভদ্ৰৰ মুখা পিন্ধাটো, এইটো ৰুবুল অসম, সি অসমৰ এজন ব্যক্তি হৈ তাৰ শব্দৰ গাঁথনি চাওক, লাজ নাইকিয়া, তোৰ মাৰ বাপেৰৰ মানে সঁচা অৰ্থত ক'বলৈ গ'লে তোৰ মা দেউতাও এনেধৰণে চৰিত্ৰ আছিল নেকি বাৰু, মা দেউতাহঁতৰ পৰা শিকিছ নেকি তই, হে লাজ লগা নাই তোৰ? বন্ধুসকল আপোনালোকে এইজনক কি কৰিব লাগে কওক, মানে কি মোক কমেণ্টততো বা পিছৰ কথা, মোক মেছেঞ্জাৰত ই এনেধৰণৰ শব্দ প্ৰয়োগ কৰিছে, অভদ্ৰৰ মুখা পিন্ধা, মাক দেউতাকৰ গৌৰৱ, মাক দেউতাকৰ গৌৰৱৰ সম্পদ ই এটা, ৰুবুল অসম, তোৰ যদি অকাত আছে, যদি তোৰ সঁচাই শুদ্ধ মানসিকতা আছে, তেতিয়াহ'লে এনেধৰণৰ শব্দ প্ৰয়োগ নকৰিবি, কাৰণ তোৰ ঘৰখনক লৈ, তোক লৈ বা তোৰ ঘৰৰ পৰিবাৰক লৈ মই এটাও ভিডিঅ' আজিলৈকে বেয়া শব্দ প্ৰয়োগ কৰা নাই, সেইটো কাৰণে মোক এনেধৰণৰ শব্দ প্ৰয়োগ নকৰিবি বাৰু। বন্ধুসকল আপোনালোকে জনাব এইজনক কি কৰিলে ভাল হ'ব।